নমস্কাৰ সকলোকে মোৰ প্ৰথমটো ইউটিউব ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোক মৰম দিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই লুকটো ক্ৰিয়েট কৰোঁতে মই মাত্ৰ 5টা প্ৰডাক্ট ব্যৱহাৰ কৰিছোঁ। মেকআপ আৰম্ভ কৰাৰ আগতে স্কিন কেয়াৰ ইম্পৰ্টেণ্ট হয়, গতিকে মই প্ৰথমতে ইউজ কৰিছোঁ গুড ভাইবছ হানি টোনাৰ। তাৰপাছত মই ডাৰ্মাডকৰ ছান জেল ক্ৰীমটো ব্যৱহাৰ কৰিছোঁ। ইয়াত SPF 30 আছে আৰু গৰমত ছানস্ক্ৰীম বহুত ইম্পৰ্টেণ্ট হয়। স্কিন কেয়াৰৰ লাষ্ট প্ৰডাক্টটো হ'ল ফেচ ক্ৰীম, যিটো মই ব্যৱহাৰ কৰিছোঁ মামা আৰ্থৰ স্কিন ইলুমিনেট ফেচ ক্ৰীমটো। মেকআপটো লং লাষ্টিং ৰাখিবলৈ মই পেকৰ ষ্টুডিঅ' ফিনিছ প্ৰাইমাৰটো ব্যৱহাৰ কৰিছোঁ। ফাউণ্ডেশ্যন আৰু কনচিলাৰ এপ্লাই কৰাৰ আগতে প্ৰাইমাৰটো ব্যৱহাৰ কৰা হয়, আৰু প্ৰাইমাৰ ব্যৱহাৰ কৰিলে আমাৰ স্কিনখন স্মুথ হৈ পৰে। এই মেকআপ লুকটোত ফাউণ্ডেশ্যনটো মই স্কিপ কৰি ডাইৰেক্ট কনচিলাৰ লগাম, আৰু মই লগাইছোঁ চুইছ বিউটিৰ কনচিলাৰ। শ্বেড নম্বৰ হ'ল 04। কনচিলাৰটো গোটেই ফেচখনত নলগাই মই হাইলাইটিং এৰিয়াবোৰত লগাই লৈছোঁ। আৰু এডাল সৰু ব্ৰাছেৰে ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। এডাল মই পেকৰ ব্ৰাছ ইউজ কৰিছোঁ। ব্ৰাছৰ সলনি বিউটি ব্লেণ্ডাৰো ইউজ কৰিব পাৰে, কিন্তু মই ইয়াত ব্ৰাছডালেই ইউজ কৰিছোঁ। কনচিলাৰখিনি মই ডেপ কৰি ব্লেণ্ড কৰি লৈছোঁ। মই ফাউণ্ডেশ্যন ব্লেণ্ড কৰা কাবুকি ব্ৰাছডাল লৈছোঁ, আৰু এই ব্ৰাছডালেৰে মই ভালদৰে কনচিলাৰখিনি ব্লেণ্ড কৰি ল'ম, যাতে কনচিলাৰখিনি ইভেনলি স্প্ৰেড হৈ যায়। আমি ফাউণ্ডেশ্যন বা কনচিলাৰ ইউজ কৰোঁ, মুখৰ লগতে কাণ আৰু গলটো ব্লেণ্ড কৰি ল'ব লাগে, যাতে মুখৰ লগত গল আৰু কাণৰ ছালখনো একে দেখি। প্ৰডাক্টটো হ'ল ব্লু হেভেনৰ চিল্ক এণ্ড ষ্টেইন টিণ্ট, আৰু ব্লু হেভেনে ক্লেইম কৰে এইটো আমি লিপছ আৰু চিক্সতো ব্যৱহাৰ কৰিব পাৰোঁ। এই প্ৰডাক্টটোত জোজোবা অইল আৰু ভিটামিন ই আছে, যিয়ে আমাৰ স্কিনখন নাৰিছিং কৰি ৰাখে। প্ৰডাক্টটো মই এতিয়া আঙুলিৰে ভালদৰে ব্লেণ্ড কৰি লৈছোঁ, আৰু সহজতে ব্লেণ্ডো হৈ যায়। তাৰপাছত মই প্ৰডাক্টটো ব্লাছ হিচাপে ব্যৱহাৰ কৰিছোঁ, আৰু বহুত নেচাৰেল লুক এটা প্ৰভাইড কৰে। যদি আপোনালোকে এটা নেচাৰেল লুক বিচাৰে, তেনেহ'লে এই লিপ টিনটো ব্লাছ হিচাপেও ব্যৱহাৰ কৰিব পাৰে। ব্লাছ এপ্লাই কৰাৰ পাছত ভালদৰে মই কম্পেক্টেৰে ছেটিং কৰি ল'ম মুখখন। মেকআপটো লং লাষ্টিং ৰাখিবলৈ মই ৱেট এণ্ড ৱাইল্ডৰ ফটো ফ'কাছ ছেটিং স্প্ৰেটো ব্যৱহাৰ কৰিছোঁ। লিপষ্টিক অবিহনে যিহেতু লুকছটো কেতিয়াও কমপ্লিট হ'ব নোৱাৰে, গতিকে মই দুটা লিপ কম্ব ইউজ কৰিছোঁ। প্ৰথমতে মই গ্লেম 21ৰ ৱাইন কালাৰটো ব্যৱহাৰ কৰিছোঁ আৰু আউটলাইনটো আঁকি লৈছোঁ। লিপ লাইন কৰোঁতে সদায় ডাৰ্ক কালাৰ ল'ব লাগে। তাৰ পাছত নিউড বা লাইট কালাৰটো এপ্লাই কৰিলে ওঠখন ধুনীয়া দেখি। তাৰ পাছত মই ব্যৱহাৰ কৰিছোঁ গ্লেম 21ৰ ক্লাছিক নিউড লিপ কালাৰটো।
মাস্কাৰাৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ পেকৰ মাস্কাৰা, যিডাল বিৰাটেই ভাল হয়। এই মাস্কাৰাডালেৰে মই আইব্ৰ'টো ফিল কৰি ল'ম যাতে এটা নেচাৰেল লুক আহে। এতিয়া যিহেতু কলেজৰ নিউ ইয়াৰ ষ্টাৰ্ট হ'ব, গতিকে ছোৱালীবোৰে নতুনকৈ কলেজ জইন কৰিব, তেখেতসকলেও এই লুকটো ক্ৰিয়েট কৰি কলেজলৈ যাব পাৰে। ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আগলৈ এনেদৰে ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু এইটো হ'ল মোৰ ফাইনেল লুকটো ইমানেই সহজ আৰু চিম্পল হয়, আপোনালোকে অফিচ বা কলেজত গ'লেও ক্ৰিয়েট কৰিব পাৰিব।